অসমৰ ঔদ্যোগিক বিকাশত নতুন বিপ্লৱৰ সূচনা। অসমৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পত বৃহস্পতিবাৰে কেন্দ্ৰীয় কেবিনেটে জনালে অনুমোদন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰৰ কেবিনেট বৈঠকত অসমত স্থাপন হ'বলগীয়া ছেমিকণ্ডাক্টৰ প্ৰকল্পত অনুমোদন জনোৱা হয়। অসমত এই ছেমিকণ্ডাক্টৰ প্ৰকল্প স্থাপন কৰিব দেশৰ আগশাৰীৰ ঔদ্যোগিক প্ৰতিষ্ঠান টাটা কোম্পানী। 27,000 কোটি টকাৰে স্থাপন কৰা হ'ব এই বৃহৎ ছেমিকণ্ডাক্টৰ প্ৰকল্পটো। মৰিগাঁৱৰ জাগিৰোডত স্থাপন কৰা হ'ব অভিলাষী প্ৰকল্পটো। এই ছেমিকণ্ডাক্টৰ প্ৰকল্পটো হৈছে অসমক উন্নয়নৰ শিখৰলৈ নিব বিচৰা মুখ্যমন্ত্ৰীৰ এক অভিলাষী সপোন। Today is a landmark day for the history of Assam. Now our tech guys can come back, they can walk in Assam, there will be lot of opportunity. And if one such industry come, it is always followed by 2-3 more. So it's a huge news. Prakalpoto sthapan koriboloi etimodhye Jagirodot sarkare bhumi thik kori thoise. Purbor Jagirod kagozkolor sohodot sthapan kora hobo semiconductor prakalpoto. প্ৰতিদিনে 48 নিযুত ছেমিকণ্ডাক্টৰ নিৰ্মাণ কৰা হ'ব অসমৰ প্ৰকল্পটোত। আজ প্ৰধানমন্ত্ৰীজীয়ে এপ্ৰুভ কিয়া হে নৰ্থ ইষ্ট মে আসাম মে পহলা ছেমিকণ্ডাক্টৰ ইউনিট। অসমৰ ঔদ্যোগিক ইতিহাসৰ বৃহত্তম বিনিয়োগ হ'ব এই ছেমিকণ্ডাক্টৰ প্ৰকল্পটো। 100 দিনৰ ভিতৰত জাগিৰোডত আৰম্ভ হ'ব প্ৰকল্পৰ কাম কাজ। এই উদ্যোগে তথ্য প্ৰযুক্তি খণ্ডলৈ আনিব বিপ্লৱ। জাগিৰোডত পূৰ্বৰ কাগজ কলৰ মাটি সাজু কৰি ৰাখিছে অসম চৰকাৰে। প্ৰত্যক্ষভাৱে 5,000, পৰোক্ষভাৱে 2,00,000 লোকৰ নিয়োগ। এই প্ৰকল্পৰ পৰা ডিজিটেল অট'মটিভ, ইলেক্ট্ৰিক বাহন, ইলেক্ট্ৰনিক সামগ্ৰী, টেলিকম, মোবাইল ফোন আদিকে ধৰি ডিজিটেল বিশ্বৰ সৈতে জড়িত সামগ্ৰীত ব্যৱহৃত ছেমিকণ্ডাক্টৰ যোগান ধৰা হ'ব। এই প্ৰকল্প হোৱাৰ লগে লগে অসমৰ ঔদ্যোগিক পৰিগাঠনিৰ হ'ব ব্যাপক উত্তৰণ। লগে লগে সলনি হ'ব অসমৰ অৰ্থনৈতিক পৰিচয়। উল্লেখযোগ্য যে মুঠ 3টা ছেমিকণ্ডাক্টৰ প্ৰকল্পত অনুমোদন জনায় কেন্দ্ৰীয় কেবিনেটে। ইয়াৰে গুজৰাটত স্থাপন হ'ব আন 2টা ছেমিকণ্ডাক্টৰ প্ৰকল্প। সকলো সুকলমে হলে এই উদ্যোগে অসমৰ অৰ্থনৈতিক এক নতুন দিগন্তলৈ তুলি নিব। এয়া হৈছে অসমক 5খনৰ ভিতৰত এখন শ্ৰেষ্ঠ ৰাজ্যৰূপে গঢ়ি তোলাৰ পথ। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।